তকৈ পথার দলে টানি টানি ভূয়ে রুই আসিলা কাখে চাপি গলু মই যেতিয়া হাতত হাঁহ পচলা লৈ যে এই আছা ডেকা ল'ৰাকেইটা তহঁতি ইয়াতে বহি আছ, কালিলে আমাৰ ঘৰত ন ভূঁই আছে, তহঁতি যাবি, কল্পনাও আহিব আৰু কল্পনাৰ সেই তাক কৈ দিবি, তহঁতি সোনকালে যাবি আকৌ দেই। যাম যাম, আমি কেলৈ নেযাম, অঁ হৈ আমাৰ কেইজন লগ পাম, যাম দেই। অঁ ঐ কাইলৈ যাম দেই, এই সিহঁতক লগ পামেই আমি, যাম যাম আমাৰ কেইজনকে লগ পাম। অঁ টানি টানি ভূঁয়ে ৰুই আছিলা কাষে চাপি গলো মই যেতিয়া মিচিকি হাঁহিলা নুচুৱাৰ চলেৰে তুমি যেতিয়া মোলৈ জুমিচুৱা বুকুৰে ভিতৰত মোৰে কলিজাখন কৰে উঠা নমা ঐ কল্পনা কোনে দিব সান্তহনা কোনে দিব সান্তহনা কোনে দিব মৰম টানি টানি ভূঁয়ে ৰুই আছিলা কাষে চাপি গলো মই যেতিয়া মিচিকি হাঁহিলা আছিলা যাতেকে এলাগি ডাঙৰ হৈ হলা চোন বৰ মৰম লগা জনী সৰুতে আছিলা যাতেকে এলাগি ডাঙৰ হৈ হলা চোন বৰ মৰম লগা জনী এহে তিনিআলি মূৰতে আজিকালি চলে তোমাৰ এই আলোচনা তোমাকে পাবলে তোমাৰে হবলে বহুতেই হয় বলিয়া ঐ কল্পনা ওলাই দেখা দিয়া না ওলাই দেখা দিয়া না মৰমেৰে মোলৈ চাই হাঁহা মোৰ কল্পনা মৰমেৰে মোলৈ চাই হাঁহা আকাশৰ ৰঙা বেলি টিকে আনি আঁকি দিম যে তোমাৰ কপালতে নীলাকৈ আকাশৰ ৰঙা বেলি টিকে আনি আঁকি দিম যে তোমাৰ কপালতে এহে তোমাৰ মনে গ'লে মোৰো মনে গ'লে কোনে বাধা দিব এদিন